নমস্কাৰ হাৰ ব্ৰেইন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিয়ে ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট আৰু মই ভাবোঁ ভিডিঅ'টো শেষলৈকে যদি আপোনালোকে চাই ইন ফিউচাৰ আপোনালোকে ভিডিঅ'টোৰ পৰা ইনকাম অপৰচুনিটিছ ক্ৰিয়েট কৰিবলৈ কিছু আইডিয়া পাব আহক পলম নকৰোঁ আৰু ভিডিঅ'টোত আমি আগবাঢ়োঁ ভিডিঅ'টো আজি এটা টেকনিকেল টপিক মই কভাৰ কৰিব ওলাইছোঁ আৰু টপিকটো হৈছে কেনভা বিষয় ত' কেনভা কি মই চমুকৈ আপোনালোকৰ আজি প্ৰথমতে এক দুই মিনিটৰ ভিতৰত মই আজি কি টপিকছ কভাৰ কৰিম এইকেইটা কৈ লওঁ তো কেনভা কি প্ৰথমতে কেনভা হৈছে এটা ৱেবচাইট য'ত আমি বিভিন্ন ধৰণৰ ডিজাইনিং আমি কৰিব পাৰোঁ আৰু কি কি ডিজাইন কৰিব পাৰোঁ সেইটো মই আপোনাক ৱেবছাইটটোলৈ যেতিয়া লৈ যাম তাত দেখাম ঠিক আছে কেনভা কিয় আমি ইউজ কৰিব লাগে প্ৰথম কথা হ'ল কেনভা আপোনাৰ কোনো ডাউনলোড কৰিব নালাগে ছফ্টৱেৰ টফ্টৱেৰ এইবিলাক পইচা খৰচ নাই ফ্ৰী ছফ্টৱেৰ হয় আপোনাৰ অকল লেপটপ এটা ইণ্টাৰনেট লাগে আপুনি ঘৰতে বহি ডিজাইনিং কৰি আপুনি ঘৰৰ পইচা বচাব পাৰিব যদি আপোনাৰ নিজৰ আইডিয়াছ আছে আকৌ চবৰে থাকেই আৰু সকলোৱে নিজৰ আইডিয়াছ আপোনালোকে ডিজাইন কৰিব পাৰিব ঘৰৰ কাৰোবাৰ প্ৰিণ্টিং প্ৰেছত যদি কিবা প্ৰিণ্টিঙৰ অৰ্ডাৰ দিয়েগৈ সেই অৰ্ডাৰ দিয়াৰ যোনটো ডিজাইনিং পইচা বচাব পাৰিব আৰু যদি আপোনালোকে কেনভা শিকে আৰু যোনটো মই আপোনালোকক শিকাই দিম ফ্ৰী অফ কষ্ট মই কিছু কথা জানো সকলো নাজানিলেও আৰু আপোনালোকৰ লগত সেইখিনি শ্বেয়াৰ কৰিবলৈ ভাল পাম হয়তো এইটো মই বেলেগ এটা ভিডিঅ'ত সম্পূৰ্ণৰূপে কভাৰ কৰিম আজি জাষ্ট ইণ্ট্ৰডাকশ্যন এটা তো আপোনালোকে কেনভাৰ থ্ৰুৱেদি এটা নতুন নিজৰ প্ৰেছ আৰম্ভ কৰিব পাৰে য'ত আপুনি ক্লায়েণ্টছবিলাকক ডিজাইন কৰি দিব পাৰে কাৰোবাৰ বিজনেছৰ কাৰণে যিকোনো বিভিন্ন ধৰণৰ কাৰোবাৰ বিয়া কাৰ্ডেই হওক পাৰ্চনেল ইউজ যদি হয় আজিকালি বিয়া কাৰ্ডবিলাক নিজে ডিজাইন কৰিব পাৰে জাষ্ট প্ৰিণ্টিং কৰিবলৈ প্ৰেছত দিলেই হ'ল ঠিক আছে চ' আহক আমি পলম নকৰোঁ আৰু ভালকৈ আমি শিকিবৰ কাৰণে আমি কেনভাৰ ৱেবছাইটলৈ যাওঁ ল'ডিং চ'ডিং নহওক যাতে সময় নষ্ট নহয় তাৰ কাৰণে অলৰেডি মই আপোনালোকৰ আগতেই কেনভাৰ ৱেবছাইট খুলি থৈছোঁ তো আপোনালোকে ব্ৰাউজাৰত যাব আৰু তাত কেনভা ডট কম মাৰিব প্ৰথম কেনভা ডট কম মাৰোঁতে আপোনালোকৰ এটা পেজ ওলাব এইটোৱেই পেজ ওলাব জাষ্ট মই লগ ইন কৰি থৈছোঁ আপোনালোকক হয়তো লগ ইন বা ছাইন আপ কৰিবলৈ বিচাৰিব ফেচবুক গুগল থ্ৰুৱেদি আপোনালোকে লগ ইন কৰি ল'ব ঠিক আছে এয়া হৈছে আপোনাৰ কেনভাৰ হোম পেজখন ৱেবছাইটটো ফুল ঠিক আছে ইয়াত কি কি ধৰণৰ আপুনি ডিজাইনিং কৰিব পাৰিব কি নোৱাৰে সেইটো কওক আপুনি ইয়াত সকলো ধৰণৰ ডিজাইনিং কৰিব পাৰিব ছ'চিয়েল মিডিয়াত ফেচবুক ইউটিউব আৰু ইনষ্টাগ্ৰামৰ পৰা আৰম্ভ কৰি পাৰ্চনেল ইনভিটেশ্যন কাৰ্ড প'ষ্ট কাৰ্ড টি চাৰ্টো ডিজাইন কৰিব পাৰিব বিজনেছৰ কাৰণে আপোনাৰ অফিচৰ প্ৰেজেণ্টেশ্যন ল'গ' বিজনেছ কাৰ্ড তেনেকৈ মাৰ্কেটিঙৰ কাৰণে আপোনালোকৰ বেনাৰ ৰেষ্টুৰেণ্টৰ মেনিউ চাৰ্টিফিকেট ৱৰ্কশ্বিটছ সকলো ধৰণৰ আপুনি ডিজাইন কৰিব পাৰিব ঠিক আছে আৰু এইখিনি আপোনাৰ ইণ্টাৰফেচটো এইটোৱে হয় ফাৰ্ষ্ট আপোনাৰ প্ৰাইচিং আছে ইয়াত আপোনাৰ পে'ইড ভাৰ্জনো আছে কিন্তু মই ভাবোঁ দৰকাৰ নাই আপুনি ফ্ৰীতে বহুতখিনি কিবা কিবি কৰিব পাৰিব ঠিক আছে ইয়াত বিভিন্ন ধৰণৰ আছে আহক আমি এটা ব্লেংক আমি কেনেকৈ ডিজাইন এটা ক্ৰিয়েট কৰিবৰ কাৰণে জাষ্ট ইণ্টাৰফেচটো কি হয় সেইটো প্ৰথম চাওঁ আহক ঠিক আছে মই এইটো অলৰেডি খুলি থৈছোঁ এইটো কেনেকৈ আপুনি পাব আপুনি ইয়াত জাষ্ট ক্ৰিয়েটে ডিজাইন কৰিলেও হ'ল ইয়াত দেখিছে ক্ৰিয়েট ব্লেংক ক্ৰিয়েট প্লেংক যি লাগে সেইটো ছেকশ্যনৰ ক্ৰিয়েট ব্লেংক কৰিলে আহিব ইয়াত মই অলৰেডি খুলি থৈছোঁ ত' এইটো হৈছে আমাৰ এখন ব্লেংক আমাৰ পেপাৰ বুলিয়ে ধৰি লওক আমি ইয়াত কেনভাছ বুলি কওঁ এইটো ত' আমাৰ এইটো ছেকশ্যনতে আমি ডিজাইন কৰিম যি আখৰ দিম ফটো দিম লিখিম কিবাকিবি ইয়াতেই হ'ব ঠিক আছে ত' আমাৰ এইটো হৈছে ইণ্টাৰফেচ এইটো টেম্প্লেট বুলি ক'লে আমাৰ কি হয় ইয়াত আপোনাৰ কিছুমান এক্সাম্পলছ আছে য'ত আপুনি কিবা এটা ডিজাইন কৰাৰ আগত যদি আপুনি কেনেবাকৈ ইনস্পায়াৰ হ'ব বিচাৰে বা আইডিয়া ল'ব বিচাৰে ইয়াৰ পৰা আপুনি চাব পাৰে নেক্সট এলিমেণ্টছ এলিমেণ্টছ বুলি ক'লে আমাৰ এটা ডিজাইনিঙত আমি স্কুৱেৰ গোল ট্ৰায়েংগল কিবাকিবি বিভিন্ন ধৰণৰ আমি ডিজাইনিঙত আমি যি যি আমি মাজে মাজে ইউজ কৰিব বিচাৰোঁ এইবিলাক এলিমেণ্টছত ইউজ কৰিব পাৰোঁ আপলোডটো হৈছে আপোনাৰ যদি কেনেবাকৈ কিবা পাৰ্চনেল ফটো বা ডিজাইনিঙৰ ক্লায়েণ্ট এজনে যদি কিবা এটা তেওঁলোকৰ কিবা এটা ফটো দিছে এইবিলাক আপুনি কম্পিউটাৰৰ পৰা ইয়াত আপলোড কৰি ডিজাইনিঙত আপুনি সেইটো ইউজ কৰিব পাৰে আৰু এইটো চবচে ইম্পৰ্টেণ্ট ছেকশ্যন হৈছে ফটো আপুনি কিবা এটা বনাব লৈছে আৰু একো যদি আপোনাৰ ওচৰত ফটো নাই আপুনি ইয়াৰ পৰা ল'ব পাৰিব ইয়াত লাখ লাখ ফটো আছে ধৰি লওক মই স্কুলৰে ডিজাইন বা কিবা এটা স্কুলৰে এটা বেনাৰ বা মোৰ অৰ্ডাৰ আহিছে বা কিবা এটা স্কুল যদি মাৰি দিওঁ মই আপোনালোকে চাব ইয়াত বিভিন্ন ধৰণৰ স্কুলৰ ৰিলেটেড ফটোজ আহিব এইবিলাক খালী পুৰ পুৰ যোনবিলাক লিখা আছে এইবিলাক পেইড হয় এইবিলাক আপুনি ইউজ কৰিব নোৱাৰে কিন্তু ফ্ৰীবিলাকো আছে ফ্ৰীবিলাক ইউজ কৰিব পাৰিব টেক্সট টেক্সট ইয়াত বিভিন্ন ধৰণৰ আখৰ আপোনালোকে লিখিব যদি বিচাৰে এইবিলাক আপোনাৰ হেডিং ছাবহেডিং টাইটেল এইটো ষ্টাইলৰ যদি আখৰ এনেকুৱা ধৰণৰ তো এইবিলাক হৈছে আপোনাৰ ইয়াৰ এলিমেণ্ট যোনখিনি ছেকশ্যন ঠিক আছে তো এইখিনিয়ে আজি আপোনাৰ বেছিক এটা ইণ্টাৰফেচ বাকী আপোনাৰ মই ভালকৈ আপোনালোকৰ নেক্সট ক্লাছটোত বুজাম মই আমি নেক্সট ক্লাছটোত এটা ট্ৰাই কৰিম নেক্সট ভিডিঅ'টোত যে এনেকুৱা ধৰণৰ এটা বেছিক ডিজাইন বনাবলৈ কেনেকৈ আমি বনাব পাৰোঁ সেইটো মই কভাৰ কৰিবলৈ চাম ঠিক আছে আজিলৈ আমাৰ ইমানেই মই শ্বেয়াৰ কৰিবলৈ বিচাৰিছিলোঁ আৰু বেছিক ইণ্ট্ৰডাকশ্যন এটা আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই কিবা এটা লাভ লাভ হ'ল আপোনালোকৰ চাগে আৰু মই যেনেকৈ কৈছিলোঁ আপোনালোকে ইয়াৰ পৰা বিজনেছ অপৰ্চুনিটিছ নিশ্চয় ক্ৰিয়েট কৰিব পাৰিব আৰু ছাপৰ্ট কৰিব তেনেকুৱা নতুন ভিডিঅ' মই আপোনালোকৰ আগত আনি থাকিম লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ